নমস্কাৰ মই ৰিম্পি আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেল ৰিম্পিছ হেণ্ডৱৰ্কলৈ আজিৰ এই ভিডিঅ'টোত মই এই ব্লাউজটো কেনেকুৱাকৈ চিলাই কৰিছো একেবাৰে সহজ পদ্ধতিত হেতু আপোনালোকৰ বাবে শেয়াৰ কৰি দিছো আশা কৰো আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিব আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই খুব কম সময়ৰ ভিতৰত আৰু ইজিকৈ কেনেকুৱাকৈ এটা ব্লাউজ আপোনালোকে ঘৰতে চিলাই কৰিব পাৰিব তাৰ ওপৰত ভিডিঅ'টো আগবঢ়াই দিছো যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায় তেন্তে কমেন্ট কৰি জনাবলৈ নাপাহৰিব তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে মই আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ দুয়োটা কাটিং কৰি ৰাখিছিলো আৰু সেই কাপোৰকেইটা লৈ লৈছো এয়া দেখিছে ইয়াত মই আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ দুয়োটা একেবাৰতে জয়েন কৰি যাম মানে ষ্টিচিং কৰিম আৰু যদিহে আপোনালোকে প্ৰথমবাৰৰ বাবে চিলাই কৰি আছে তেন্তে আপোনালোকে আস্তাৰ কাপোৰ আৰু মেইন কাপোৰৰ পাৰ্টকেইটা এবাৰ ঢিলাকৈ চিলাই কৰি ল'ব তেতিয়া আপোনালোকৰ সুবিধা হ'ব যিহেতু মই একেবাৰতে চিলাই কৰো তাৰ বাবে মই তেনেকুৱাকৈ দেখুৱাই দিছো আপোনালোকৰ বুজিবলৈ অলপো অসুবিধা নাপাব এয়া দেখিছে এই ওপৰৰ পাৰ্টকেইটাক আমি পাৰ্ট 1 বুলি ধৰি লৈছো আৰু যেটো তলত মই থৈছো সেই পাৰ্টকেইটা আমি পাৰ্ট 2 বুলি ধৰি লৈছো এতিয়া পাৰ্ট 1 ৰ ওপৰত আমি পাৰ্ট 2 টো ধুনিয়াকৈ ৰাখি লম এয়া দেখিছে এনেকুৱাকৈ এই পাৰ্টটোৰ ওপৰত মই আৰু এটা পাৰ্টটো যেটো ৰাখিছো সাইডত এই পাৰ্টটো ইয়াৰ ওপৰত এনেকুৱাকৈ ৰাখি লম এয়া দেখিছে আস্তাৰ কাপোৰটোক মই ওপৰ ফালে ৰাখিছো আৰু মেইন কাপোৰকেইটাক ভিতৰ ফালে ৰাখি প্লাই এনেকুৱাকৈ এটাখিনি আমি ষ্টিচিং কৰি দিম এনেকুৱাকৈ এইখিনি পাৰ্ট আমি সিলাই কমপ্লিট কৰি ললো এতিয়া আমি ইয়াক ধুনিয়াকৈ ফ্ৰন্ট পাৰ্টত এনেকুৱাকৈ উলুটিয়াই লম উলুটিয়াই লৈ প্লাই যেটো সিলাই দিলো আমি সেই সিলাইৰ ওপৰত দুটা ফিনিশিং সিলাই দি লম এয়া দেখিছে মই কেনেকুৱাকৈ সিলাই কৰিছো এনেকুৱাকৈ আপোনালোকেও সিলাই কৰি ল'ব এতিয়া আমি দুটা পাৰ্ট জইন দি প্লাই এই পাৰ্টটো ৰেডি কৰিলো এই পাৰ্টটো এতিয়া আমি ধুনিয়াকৈ দুটা ভাঁজ কৰি লম এয়া দেখিছে এনেকুৱাকৈ আপোনালোকে ফোল্ড কৰি ল'ব এয়া মই এনেকুৱাকৈ দুটা ভাঁজ কৰি লৈছো কৰি লৈ প্লাই এটো দেখিছে অলপ বেকা হৈছে এনেকুৱা বেকাকৈ ভাঁজটো কৰিব কৰি প্লাই ইয়াত মই এনেকুৱাকৈ এটা সিলাই দি প্লাই খিনিত টাক্স পইণ্টটো সিলাই কৰি লৈছো এই সিলাইটো কৰিবলৈ আপোনালোকে নাপাহৰিব এই সিলাইটো কৰিলে আমাৰ ব্লাউজৰ ফিনিশিংটো খুব ধুনিয়া আহে আৰু গাৰ ফিটিংটো খুব ধুনিয়া হয় এইখিনি হৈ যোৱাৰ পাছত ইয়াৰ যেটো সেকেন্ড পাৰ্ট হয় সেই পাৰ্টটো আমি এনেকুৱাকৈ লৈ লম লৈ প্লাই আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটোক ধুনিয়াকৈ সমানকৈ মিলাই লৈ প্লাই এই পাৰ্টটো আমি ষ্টিচিং কৰি জইন দি দিম এতিয়া এই পাৰ্টটোৰ ওপৰত আমি এই পাৰ্টটো ধুনিয়াকৈ ৰাখি লৈছো এয়া দেখিছে প্ৰথম পাৰ্টটো আমি সিধাকৈ ৰাখিছো তাৰ ওপৰত আমি এই পাৰ্টটো কেনেকুৱাকৈ উলুটাকৈ ৰাখিছো ৰাখি লৈ প্লাই লাহে লাহে ইয়াক আমি ৰাউন্ড শেপ এটা দি প্লাই আমি সিলাই কৰি দিম এয়া দেখিছে এনেকুৱাকৈ ৰাউন্ড শেপ দি ইয়াক ধুনিয়াকৈ সিলাই কৰি দিম এনেকুৱাকৈ ধুনিয়াকৈ গুটেখিনি সিলাই কমপ্লিট কৰি লম আপোনালোকেও এই পাৰ্টটো ধুনিয়াকৈ এনেকুৱাকৈ সিলাই কমপ্লিট কৰি ল'ব এইখিনি হৈ যোৱাৰ পাছত ইয়াক আমি ধুনিয়াকৈ উলুটিয়াই লম এয়া দেখিছে এতিয়া যিখিনি কাপোৰ আমাৰ আগ পিছ আছে সেইখিনিক ধুনিয়াকৈ মিলাই প্লাই আমি খিনিত কাটিং কৰি লম তাৰ পাছত আপোনালোকে যদি বিচাৰে ইয়াৰ ওপৰত এতিয়া আমি সিলাই কৰা পাৰ্টটোৰ ওপৰত আপোনালোকে এটা ফিনিশিং সিলাই দিব পাৰে মই এই সিলাইটো দিয়া নাই কাৰণ মই ইয়াক প্ৰেছ কৰি বহুৱাই দিম তাৰ বাবে তাৰ পাছত বেল্টৰ পাৰ্টটো লৈ লৈছো আৰু এই বেল্টৰ পাৰ্টটোক আমি ইয়াৰ ওপৰত এনেকুৱাকৈ ধুনিয়াকৈ ৰাখি লৈছো ৰাখি লৈ প্লাই ধুনিয়াকৈ আমি তলৰ পাৰ্টটো আমি সিলাই ষ্টিচিং কৰি জইন দি দিম এতিয়া আমি বেল্টৰ পাৰ্টটো জইন দি আছো এনেকুৱাকৈ আপোনালোকেও বেল্টটো জইন দি ল'ব এইখিনি হৈ যোৱাৰ পিছত আমি বেল্টৰ পাৰ্টটো উলুটিয়াই লৈ প্লাই ওপৰৰ ফালৰ পৰা ফ্ৰন্ট পাৰ্টৰ পৰা আকোটা সিলাই দি প্লাই আমি এইখিনি ধুনিয়াকৈ বহুৱাই দিম এইখিনি হৈ যোৱাৰ পাছত আমাৰ ফ্ৰন্ট পাৰ্টৰ এটা পাৰ্ট কমপ্লিট হৈ গৈছে এনেকুৱাকৈ মই আৰু এটা পাৰ্টটো কমপ্লিট কৰি লম যেহেতু মই প্ৰথমে আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ একেবাৰে জইন দি লোৱা নাছিলো তাৰ বাবে মই এইখিনি গুটে ৰাউন্ডকৈ এবাৰ সিলাই প্লাই জইন দি লম আপোনালোকেও এনেকুৱাকৈ জইন দি ল'ব যদিহে আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো একেবাৰে সিলাই কৰে আৰু যদি আপোনালোকে আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো প্ৰথমে জইন দি লয় তেন্তে আপোনালোকে এই সিলাইটো নিদিলেও হ'ব এতিয়া এনেকুৱাকৈ মই আৰু এটা পাৰ্ট সিলাই প্লাই ৰেডি কৰি লম এটো আমি লেফট সাইডৰ যেটো ফ্ৰন্ট পাৰ্ট হয় এটো ৰেডি কৰিছো তাৰ পাছত আমি ৰাইট সাইডৰটো সেম এনেকুৱাকৈ সিলাই কৰিম আপোনালোকেও সিলাই কৰি ল'ব ভিডিওটো দীঘলীয়া হৈ যোৱাৰ বাবে মই এয়া সেম তেনেকুৱাকৈ মই দুটা পাৰ্টটো সিলাই কৰি লৈছো এয়া দেখিছে আপোনালোকেও এনেকুৱাকৈ ধুনিয়াকৈ দুটা পাৰ্ট সিলাই কৰি ল'ব এতিয়া আমি এই দুটা পাৰ্টৰ যেটো মাজৰ অংশ খোলা অংশ আছে এইখিনিত আমি হুকৰ ঘৰকেইটা বনাম তাৰ বাবে মই 1 ইঞ্চৰ জোখৰ এটা কাপোৰৰ টুকুৰা কাটিং কৰিছো আৰু যেটো মোৰ বাও সাইডে বা আপোনাৰ বাও সাইডৰ পাৰ্ট আছে সেই পাৰ্টটো মই এনেকুৱাকৈ লৈ প্লাই ইয়াত ওপৰ ফালে কাপোৰটো ৰাখিছো আৰু কাপোৰৰ টুকুৰাটো ওপৰ ফালে ৰাখি প্লাই এনেকুৱাকৈ সিলাই কৰি লৈছো এয়া দেখিছে মই কেনেকুৱাকৈ ৰাখি সিলাই কৰি আছো আপোনালোকেও এনেকুৱাকৈ ধুনিয়াকৈ ৰাখি ল'ব আৰু ওপৰ ফালে সিলাইটো কৰি দিব এইটো পাৰ্টত আমাৰ হুক কেইটা আমি ষ্টিচিং কৰিম তাৰ পাছত যেটো আৰু এটা পাৰ্ট আছে সেই পাৰ্টটোত আমি হুকৰ ঘৰ বনাম এতিয়া আমি যেটো কাপোৰৰ টুকুৰা ষ্টিচিং কৰি জইন দিলো তাৰ ওপৰত মই এনেকুৱাকৈ আকোটা সিলাই কৰি দিম আৰু সিলাই কৰি প্লাই পাৰ্টটোক ধুনিয়াকৈ বহুৱাই দিম এয়া দেখিছে
এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি ইয়াক ফোল্ড কৰি ভিতৰ ফালে ফোল্ড কৰি চিলাই দিম যিখিনি কাপোৰ আমি জইন দিছিলোঁ সেই কাপোৰৰ টুকুৰাটোক আমি ভিতৰ ফালে ফোল্ড কৰি দিম ইয়াক এনেকুৱাকৈ ভাঁজ কৰি ল'ম ভাঁজ কৰি পেলাই ভিতৰ ফালে ধুনীয়াকৈ চিলাই কৰি দিম জাষ্ট আমি উলটিয়াই ভাঁজ এটা কৰি লৈছোঁ কৰি পেলাই ইয়াৰ ওপৰত এতিয়া আমি চিলাইটো কৰি দিম এইখিনি চিলাই কৰা হৈ গ'ল এতিয়া আমাৰ যিটো বাও সাইডৰ পাৰ্ট হয় এইটো কমপ্লিট হৈ গৈছে এতিয়া আমি হু সাইডৰ পাৰ্টটো ষ্টিচিং কৰিম হু সাইডৰ পাৰ্টটো চিলাই কৰোঁতে আমি যেনেকুৱাকৈ এতিয়া বাও সাইডত চিলাই কৰিলোঁ ওপৰ ফালৰ পৰা তেনেকুৱা নকৰি পেলাই আমি ভিতৰ ফালেদি চিলাই কৰিম কেনেকুৱাকৈ কৰোঁ সেইটো চাই লওঁ আহক এতিয়া আমি হু সাইডৰ পাৰ্টটো ইয়া লৈ লৈছোঁ লৈ পেলাই আমি হু সাইডৰ পাৰ্টটো কেনে উলটা সাইডৰ পৰা লৈছোঁ আৰু যেটো আমাৰ কাপোৰৰ টুকুৰা হয় হেতু আমি 2 ইঞ্চ জোখত এনেকুৱাকৈ কাপোৰটো লৈছোঁ প্ৰথমত আমি 1 ইঞ্চৰ জোখত লৈছিলোঁ এইটো আমি 2 ইঞ্চ জোখত লৈছোঁ লৈ পেলাই এনেকুৱাকৈ এতিয়া এখিনি এয়া দেখিছে ওপৰ ফালে ৰাখি পেলাই স্লাইডটো কৰি দিম এইখিনি চিলাই কৰাৰ পাছত এই কাপোৰৰ টুকুৰাটোৰ ওপৰত আমি আকৌ এটা ফিনিশিং চিলাই দিম যাতে আমাৰ কাপোৰটো ধুনীয়াকৈ বহি যায় তাৰ বাবে আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ চিলাইটো কৰি ল'ব এইখিনি হৈ যোৱাৰ পাছত ইয়াক আমি ফ্ৰন্ট পাৰ্টত উলটিয়াই ল'ম এয়া ফ্ৰন্ট পাৰ্টত ইয়াক ধুনীয়াকৈ উলটিয়াই পেলাই এটা ভাঁজ কৰি পেলাই তাৰ ওপৰত আকৌ এটা ভাঁজ কৰিছোঁ কৰি পেলাই এতিয়া মই একেবাৰে সাইডৰ অংশত ধুনীয়াকৈ ষ্টিচিং কৰি কাপোৰৰ টুকুৰাটো ধুনীয়াকৈ বহুৱাই ল'ম এইটো মই 1 ইঞ্চ বাহিৰ ফালে ওলাই থাকাকে কাপোৰৰ টুকুৰাটো ষ্টিচিং কৰিছোঁ যেহেতু এইটো আমাৰ হুকৰ ঘৰ হ'ব তাৰ বাবে আপোনালোকে এনেকুৱাকৈ ধুনীয়াকৈ ষ্টিচিং কৰি ল'ব এতিয়া আমাৰ প্ৰায় ফ্ৰন্ট পাৰ্টটো প্ৰায় কমপ্লিট হৈ গ'ল এয়া দেখিছে এতিয়া আমি বেক পাৰ্টটো ৰেডি কৰি ল'ম এতিয়া বেক পাৰ্টটো আমি ধুনীয়াকৈ লৈ লৈছোঁ ফ্ৰন্ট পাৰ্টটো আমাৰ কমপ্লিট কৰি সাইড কৰি ৰাখি পেলাই বেক পাৰ্টটো লৈ লৈছোঁ এতিয়া আমাৰ বেক পাৰ্টৰ যিটো আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ আছে সেই দুইটা পাৰ্ট ধুনীয়াকৈ একেলগত আমি ষ্টিচিং কৰি জইন কৰি ল'ম এইটো আপোনালোকে যদি জইন নকৰাকৈ চিলাই কৰিব বিচাৰে তেন্তে আপোনালোকে কৰিব পাৰিব কিন্তু এইটো জইন নকৰাকৈ চিলাবলৈ অসুবিধা হয় তাৰ বাবে মই এইটো জইন কৰি লৈছোঁ বাকি ফ্ৰন্ট পাৰ্টৰ পাৰ্ট কেইটা দেখিছিলে আপোনালোকে মই ফ্ৰন্ট পাৰ্ট আৰু বেক পাৰ্ট দুইটা আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ দুইটা জইন নকৰাকৈ মই চিলাই কৰিছিলোঁ কিন্তু বেক পাৰ্টটো যেহেতু ডাঙৰ পাৰ্ট হয় তাৰ বাবে মই এনেকুৱাকৈ জইন কৰি লৈছোঁ আপোনালোকেও জইন কৰি ল'ব এনেকুৱাকৈ মই গোটেইখিনি এয়া চিলাই কৰি পেলাই কমপ্লিট কৰি লৈছোঁ যিটো আমাৰ মেইন পাৰ্ট আৰু আস্তাৰ কাপোৰ হয় দুয়োটাক আমি ধুনীয়াকৈ জইন দি লৈছোঁ তাৰপিছত এনেকুৱাকৈ এটা ভাঁজ কৰি লৈছোঁ ভাঁজ কৰি পেলাই এটা চিন দি লৈছোঁ ইয়াত আমি টাক্স পইণ্টৰ চিলাইটো দিম টাক্স পইণ্টৰ বাবে মই এনেকুৱাকৈ মই আৰু এটা সাইডটো চিলাই কৰি দিছোঁ এয়া দেখিছে যেটো হু সাইড আৰু বাও সাইড দুয়োটা সাইডে আমি টাক্স পইণ্ট দিব লাগিব দুয়োটা সাইডে আমি এনেকুৱাকৈ টাক্স পইণ্টটো দি পেলাই চিলাই কৰি লৈছোঁ এতিয়া আমাৰ বেক পাৰ্টটো ৰেডি হৈ গ'ল এতিয়া ফ্ৰন্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটা আমি ধুনীয়াকৈ জইন দিম প্ৰথমে মই বেক পাৰ্টটো এনেকুৱাকৈ সিধাকৈ লৈ লৈছোঁ তাৰ ওপৰত যেটো আমাৰ ফ্ৰন্ট পাৰ্ট আমি ৰেডি কৰি ৰাখিছিলোঁ হেতু এনেকুৱাকৈ উলটাকৈ ৰাখিছোঁ আৰু এতিয়া আমি বাহুৰ পাৰ্ট দুটা ধুনীয়াকৈ এনেকুৱাকৈ ৰাখি ল'ম আৰু ধুনীয়াকৈ মিলাই পেলাই এইখিনিত হাফ ইঞ্চতকৈ অলপ কম গেপ দি পেলাই এইখিনি আমি ষ্টিচিং কৰি জইন দি দিম এয়া দেখিছে মই কেনেকুৱাকৈ লৈছোঁ এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ জইন দি ল'ব দুইটা বাহু জইন দিয়াৰ পাছত আমি যেটো আমাৰ বডিৰ পাৰ্ট হ'ব সেইখিনি আমি জইন দিম প্ৰথমে আমি একো জোখমাক নোলাকৈ একেবাৰে সাইডৰ অংশত জইন দিম তাৰ পাছত আমি জোখমাকখিনি ল'ম এয়া দেখিছে মই বাহুকেইটা জইন দি লৈছোঁ এতিয়া আমি যেটো আমাৰ বডিৰ মেইন পাৰ্ট হয় সেইকেইটাক জইন দিম তাৰ বাবে প্ৰথমে মই এনেকুৱাকৈ মাজৰ অংশটো মিলাই লৈছোঁ আৰু মিলাই লৈ পেলাই সাইডৰ এইখিনি অংশটো মই ধুনীয়াকৈ এনেকুৱাকৈ মিলাই লৈছোঁ মিলাই লৈ পেলাই একেবাৰে সাইডত এই চিলাইটো দি দিম আপোনালোকেও এই চিলাইটো একেবাৰে সাইডত দিব আৰু আপোনালোকে কাটিং কৰোঁতে বা ষ্টিচিং কৰোঁতে যিমান পাৰে আপোনালোকে কাপোৰ বসাই পেলাই ষ্টিচিং কৰিবলৈ চেষ্টা কৰিব যদিহে আপোনালোকৰ চিলাইত কিবা ভুলো হৈ যায় তেন্তে আপোনালোকে ঠিক কৰিব পৰাকৈ কাপোৰখিনি ৰাখি পেলাই চিলাইটো কৰিব এয়া দেখিছে মই একেবাৰে সাইডৰ অংশত চিলাইটো কৰিছোঁ আপোনালোকেও এনেকুৱাকৈ চিলাইটো কৰি ল'ব আৰু যিখিনি অভাৰ কাপোৰ আছিল সেইখিনি মই মিলাই কাটি লৈছোঁ দুইটা সাইডে মই এনেকুৱাকৈ বডি পাৰ্ট কেইটা জইন দি লৈছোঁ এইখিনি হৈ যোৱাৰ পাছত আমাৰ যেটো ফ্ৰন্ট পাৰ্টত মই এটা পিন লগাই পেলাই জইন দি থৈছিলোঁ সেই পিনটো খুলি লৈছোঁ আৰু এইটো তলৰ একেবাৰে যেটো খোলা অংশ হয় এয়া দেখিছে এইখিনি খুটা ওলাই আছে সেইখিনি আমি ফোল্ড কৰি চিলাব লাগিব তাৰ বাবে মই 2 ইঞ্চ জোখত এনেকুৱাকৈ কাপোৰৰ টুকুৰা এটা কাটিং কৰি লৈছোঁ আৰু তাক দুভাঁজ কৰি এনেকুৱাকৈ লৈ লৈছোঁ এয়া দেখিছে এতিয়া এইখিনিত আমি এইটো ষ্টিচিং কৰি জইন দি দিম গোটেই এইটো মূৰৰ পৰা সিটো মূৰলৈকে আমি ইয়াক এনেকুৱাকৈ জইন দিম জইন দি পেলাই ইয়াক আমি ফোল্ড কৰি পেলাই চিলাই কৰি ল'ম
এয়া এইখিনি এনেকুৱাকৈ মই ইটো মূৰৰ পৰা সিটো মূৰলৈকে চিলাই কৰি লৈছোঁ তাৰ পাছত আমাৰ যিখিনি অভাৰ কাপোৰ আছিলে কাটিং কৰি লৈ লৈছোঁ এতিয়া আমি এই কাপোৰৰ টুকুৰাটো যিটো জইন দিছিলোঁ সেইটো ফোল্ড কৰি পেলাই তলফালে নমাই পেলাই তাৰ ওপৰত আকৌ এটা ফিনিচিং চিলাই দি দিছোঁ যাতে আমাৰ কাপোৰটো ধুনীয়াকৈ বহি যায় এইখিনি হৈ যোৱাৰ পাছত আমাৰ যেইখিনি কাপোৰ থাকিব সেই কাপোৰখিনিক আমি হাত চিলাই দিব লাগিব হাত চিলাই কেনেকুৱাকৈ দিয়ে যদি নাজানে আপোনালোকে মোক কমেণ্ট কৰি জনাব মই তাৰ ওপৰত আপোনালোকক এটা ভিডিঅ' আগবঢ়াই দিম এতিয়া ইয়াক আমি এনেকা ফোল্ড কৰি পেলাই আপোনালোকে যদি হাত চিলাই দিব বিচাৰে হাত চিলাই দিব পাৰে আৰু যদি আপোনালোকে মেচিন চিলাই দিব বিচাৰে মেচিন চিলাই দি ল'ব মই এতিয়া প্ৰেছ কৰি এইটো বহুৱাই লৈছোঁ কাৰণ মই এইটো হাত চিলাই দিম পিছত দিম তাৰ বাবে এতিয়া আমাৰ ফাইনেল জোখটো লৈ ল'ম এই ব্লাউজটো 38 সাইজৰ হয় তাৰ বাবে মই ওপৰত 9.5 ইঞ্চত চিন দিছোঁ আৰু তলৰ অংশটোত মই 8 ইঞ্চত চিন দিছোঁ সেম তেনেকুৱাকৈ এইটো সাইডেও মই তলৰ অংশটোত 8 ইঞ্চত চিন এটা দিছোঁ আৰু ওপৰৰ অংশটোত 9.5ত এটা চিন দি লৈছোঁ এতিয়া আমি এইখিনি ধুনীয়াকৈ এই পইণ্ট দুটা মিলাই পেলাই চিলাইটো কৰি ল'ম এয়া দেখিছে এইটো পইণ্টৰ পৰা তলৰ যিখিনি আমি আঁতৰত এটা চিন দিছিলোঁ সেই চিনটোত মিলাই পেলাই এনেকুৱাকৈ ষ্টিচিংটো কৰি দিম এয়া দেখিছে মই কেনেকুৱাকৈ চিলাই কৰিছোঁ এই সাইডে মই যেনেকুৱাকৈ চিলাই কৰিছোঁ সেম তেনেকুৱাকৈ মই আৰু এটা সাইডতো চিলাইটো কৰি পেলাই জইন দি ল'ম এতিয়া আমাৰ ফাইনেল জোখটো লোৱা কমপ্লিট হৈ গ'ল ইয়াৰ পাছত আমি হাতৰ অংশখিনি ৰেডি কৰিম হাতৰ অংশটো কেনেকুৱাকৈ ৰেডি কৰোঁ সেইটো আপোনালোকে চাই ল'ব তেতিয়া আপোনালোকৰ ব্লাউজ এটা চিলাই কৰিবলৈ কোনো ধৰণৰ অসুবিধা নহ'ব এইখিনি হৈ যোৱাৰ পাছত আমাৰ ব্লাউজৰ যিটো মেইন পাৰ্ট হয় বডিৰ পাৰ্টটো কমপ্লিট হৈ গ'ল এতিয়া আমি হাতৰ ষ্টিচিং কৰিম ইয়াত হাতটো লগাই পেলাই পাইপিং কৰি দিলে আমাৰ ব্লাউজটো কমপ্লিট হৈ যাব এনেকুৱাকৈ আপোনালোকে খুব কম সময়ৰ ভিতৰত আৰু ইজিকৈ এটা ব্লাউজ চিলাই কৰি ল'ব পাৰিব এতিয়া আমি ইয়াৰ হাতৰ জইনিং কৰিম এতিয়া ইয়া হাতৰ পাৰ্টটো লৈ লৈছোঁ ইয়া ধুনীয়াকৈ মিলাই লৈছোঁ আৰু যিটো আমাৰ ফ্ৰণ্ট পাৰ্ট হয় সেই ফ্ৰণ্ট পাৰ্টৰ ফালৰ পৰা প্ৰথমে মই ষ্টিচিং কৰিম একেবাৰে মাজৰ অংশত এনেকুৱাকৈ হাতৰ মাজৰ পাৰ্টটো লৈ লৈছোঁ আৰু এনেকুৱাকৈ উলটিয়াই লৈছোঁ এতিয়া এইখিনিৰ পৰা আমি হাতৰ ষ্টিচিংটো মেইন কাপোৰত আমি লগাই যাম আৰু ইয়া দেখিছে মই হাতৰ পাৰ্টটো উলটাকৈ ৰাখিছোঁ উলটাকৈ ৰাখি পেলাই যিটো আমাৰ ব্লাউজৰ মেইন পাৰ্ট হয় সেই পাৰ্টটোক সিধাকৈ ৰাখি তাৰ ওপৰত এনেকুৱাকৈ ৰাউণ্ড শেপত এতিয়া লাহেকৈ চিলাই পেলাই কমপ্লিট কৰি দিম এনেকুৱাকৈ গোটেই হাতটো আমি ষ্টিচিং কৰিম প্ৰথমে আমি ফ্ৰণ্ট পাৰ্টত এনেকুৱাকৈ লগাই কমপ্লিট কৰি আকৌবাৰ মাজৰ অংশৰ পৰা আমি বেক পাৰ্টৰ সাইডটোত চিলাই কৰি ল'ম এনেকুৱাকৈ আপোনালোকে স্লিপ এটা এটাচ কৰিব লাগিব এইটো একেবাৰে সহজ পদ্ধতি এনেকুৱাকৈ যদি আপোনালোকে স্লিপটো এটাচ কৰে তেন্তে আপোনালোকৰ ফিনিশিংটো খুব ধুনীয়া আহিব আৰু আপোনালোকৰ চিলাই কৰিবলৈ কোনো ধৰণৰ অসুবিধা নহ'ব এয়া দেখিছে মই এটা সাইড এনেকুৱাকৈ কমপ্লিট কৰি ললোঁ তাৰ পাছত মই মাজৰ অংশৰ পৰা আকৌবাৰ এনেকুৱাকৈ উলটাকৈ লৈ ল'ম এয়া দেখিছে লৈ পেলাই এতিয়া একেবাৰে মাজৰ অংশৰ পৰা মই সাইডৰ অংশলৈকে চিলাইটো কৰি দিম এয়া এনেকুৱাকৈ আপোনালোকেও চিলাইটো কৰি ল'ব এতিয়া মোৰ হাতৰ চিলাইটো কমপ্লিট হৈ গ'ল এতিয়া মই ব্লাউজৰ এটা সাইডত আমাৰ স্লিপটো কেনেকুৱাকৈ এটাচ কৰা হয় সেইটো কৰি লৈছোঁ সেম এনেকুৱাকৈ মই আৰু এটা পাৰ্টটো চিলাইটো কৰি ল'ম যিহেতু ভিডিঅ'টো খুব দীঘলীয়া হৈ যায় তাৰ বাবে মই আপোনালোকক এটা সাইডটো চিলাই কৰি দেখুৱাইছোঁ সেম এনেকুৱাকৈ আপোনালোকে আৰু এটা সাইডটো চিলাই কৰি ল'ব এতিয়া আমি হাতৰ ৰাউণ্ড শেপৰ জোখটো লৈ লৈছোঁ 5 ইঞ্চত আৰু এনেকুৱাকৈ 5 ইঞ্চৰ পৰা মই চিলাইটো কৰি লৈ পাই যিটো আমাৰ বডিৰ ফাইনেল পাৰ্টটো আমি চিলাই কৰি ৰাখিছিলোঁ সেই জোখত ধুনীয়াকৈ মিলাই দিম এয়া দেখিছে ইয়াত মই ফাইনেল চিলাইটো দিয়ে থৈছিলোঁ আমাৰ যিটো বডিৰ জোখ হ'ব সেই অনুযায়ী তাৰ ওপৰত মই এনেকুৱাকৈ চিলাইটো মিলাই দিছোঁ এতিয়া আমাৰ এটা সাইডটো কমপ্লিট হৈ গ'ল হাতৰ চিলাই কৰি সেম তেনেকুৱাকৈ মই আৰু এটা সাইডটো চিলাই কৰি ল'ম আৰু ইয়াত মই আৰু 0.25ত এনেকুৱাকৈ আকৌ এটা চিলাই দি দিছোঁ যাতে টাইট ঢিলা হলে এডজাস্ট কৰিব পাৰে তেনেকুৱাকৈ মই আকৌ এটা চিলাই দি দিছোঁ এতিয়া আমাৰ এটা সাইড কমপ্লিট হৈ গ'ল সেম তেনেকুৱাকৈ মই আৰু এটা হাতটো এটাচ কৰি লৈছোঁ আপোনালোকেও এনেকুৱাকৈ এটাচ কৰি ল'ব এয়া দেখিছে এই হাতটো মই যেনেকুৱাকৈ চিলাই কৰিছিলোঁ সেম তেনেকুৱাকৈ মই এই হাতটো চিলাই কৰি ল'লোঁ এতিয়া আমাৰ ব্লাউজটো কমপ্লিট হৈ গৈছে এতিয়া ইয়াত জাষ্ট আমি পাইপিংটো কৰিম পাইপিংটো কৰি দিলে আমাৰ ব্লাউজটো কমপ্লিট হৈ যাব পাইপিঙৰ বাবে মই পাইপিংটো ৰেডি কৰি ৰাখিছিলোঁ সেইটো মই ইয়াত এটাচ কৰি দিম আৰু যদি আপোনালোকে পাইপিং কেনেকুৱাকৈ কৰে নাজানে তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব এতিয়া মই পাইপিংটো ব্লাউজৰ মেইন পাৰ্টৰ ওপৰত এনেকুৱাকৈ সাইডত একেবাৰে সাইডৰ অংশত ধুনীয়াকৈ লগাই লৈছোঁ লগাই লৈ পেলাই আমাৰ যিটো শেপত ব্লাউজৰ ডিজাইনটো কাটা আছিলে তেনেকুৱা শেপ অনুযায়ী মিলাই পেলাই মই পাইপিংটো লগাই দিছোঁ এনেকুৱাকৈ আপোনালোকেও পাইপিংটো লগাই দিব গোটেই ব্লাউজটোত এনেকুৱাকৈ ৰাউণ্ড শেপ দি পেলাই ধুনীয়াকৈ মই পাইপিংটো লগাই দিছোঁ আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ পাইপিংটো লগাই দিব আৰু যদিহে আপোনালোকে পাইপিঙৰ এই কাপোৰডাল মই কেনেকুৱাকৈ বনাইছোঁ নাজানে আপোনালোকে পাইপিং কেনেকুৱাকৈ বনায়
যদিহে আপোনালোকে পাইপিং কেনেকুৱাকৈ বনাই নাজানে তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব মই আপোনালোকক পাইপিং কেনেকুৱাকৈ বনোৱা হয় ধুনীয়াকৈ দেখুৱাই দিম আৰু আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এই ব্লাউজটো মই কেনেকুৱাকৈ কাটিং কৰিছিলোঁ তাৰ ওপৰত যদি ভিডিঅ' চাব বিচাৰে তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে মই তাৰ ওপৰত ভিডিঅ'টো আগবঢ়াই দিম আৰু মোৰ এই চেনেলটোত মই কাটিং এণ্ড ষ্টিচিঙৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ ভিডিঅ' দি থাকোঁ আশা কৰোঁ আপোনালোকৰ সেই ভিডিঅ'বোৰ চালে অলপ হ'লেও সহায় হ'ব যদিহে ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যনবোৰ পাই যাব এতিয়া ইয়া দেখিছে মই পাইপিংটো গুটেখিনি লগাই কমপ্লিট কৰি ললো তাৰ পাছত এতিয়া এইখিনি হৈ যোৱাৰ পাছত আমাৰ যেতিয়া ভিতৰৰ কাপোৰকিটা আছে ইয়া দেখিছে এইখিনি কাপোৰত মই এটা এটাকৈ কাট দি দিম গুটে ৰাউন্ড কৈ এই কাটটো দিওঁতে চাব আপোনালোকে আমি যে সিলাই কৰিছো পাইপিংটো সেই সুতাডাল যাতে কাট খাই না যায় তেনেকুৱাকৈ আপোনালোকে পাইপিংৰ কাপোৰটোক এৰি পেলাই মেইন কাপোৰটো যেটো আছে ভিতৰ ফালে সেই কাপোৰটো কেনেকুৱাকৈ এটাকৈ কাট দিব গুটে ৰাউন্ড কৈ তাৰ পাছত যেটো পাইপিংৰ কাপোৰ আছে হেতুক আমি ফোল্ড কৰি ভিতৰ ফালে সিলাই দিম এইখিনি সিলাই কৰি দিয়াৰ পাছত আমাৰ ব্লাউজটো কমপ্লিট হৈ যাব দেখিছে মই এখিনি পাইপিংটো কেনেকুৱাকৈ কৰিছো এনেকুৱাকৈ আপোনালোকেও পাইপিংটো কৰি ল'ব পাইপিংটো কৰাৰ পিছত আমাৰ ব্লাউজৰ ফিনিশিংটো খুব ধুনীয়া হ'ব আৰু দেখিবলৈ লুকটো খুব ধুনীয়া হ'ব এতিয়া আমাৰ এই পাইপিংটো কৰাৰ পিছত ব্লাউজটো কমপ্লিট হৈ গ'ল ফাইনেল লুকটো মই আপোনালোকক শ্বেয়াৰ কৰি দি আছো ভিডিঅ'টোৰ শেষত আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল পাইছে তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছো থ্যাংক ইউ